এয়া আছিল 29 ডিসেম্বরের দৃশ্য। অরবিন্দ রাজখোৱাৰ নেতৃত্বাধীন আলফাৰে কৰা হল চুক্তি। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উপস্থিতিত আলফার নেতৃত্বই চুক্তির পিছত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় পৰেশ বৰুৱালৈ আহ্বান করিলে। এনেদরে পৰেশ বৰুৱা ডাঙৰীয়াক শান্তি চুক্তিলৈ উভতি আহিবলৈ মই বারম্বার অনুৰোধ জনাই আহিছিল। একাংশ লোকৰ মাজত, বিশেষকৈ যিসকল পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰে, তেওঁলোকৰ এটা কথা আছিল যে প্রোটক আর এন্টিটক দুইটা আলোচনা একেলগে হব নোৱাৰে। গতিকে প্রোটকৰ আলোচনা শেষ হৈ গলেহে তেওঁলোকে আলোচনাৰ বাবে মন মেলিব। গতিকে এক প্ৰকাৰ কব গলে পৰেশ বৰুৱাক শান্তি আলোচনালৈ লৈ অহাৰ ক্ষেত্ৰত ইউ এটা ডাঙৰ পদক্ষেপ। কেন্দ্রীয় গৃহ মন্ত্ৰালয়ৰ সন্মুখত মুখ্যমন্ত্ৰীয়ে এই আহ্বান কৰাৰ পিছত শনিবাৰে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। উল্লেখযোগ্য যে আলোচনার ক্ষেত্ৰত পৰেশ বৰুৱাই তিনিটা চৰ্ত আৰোপ কৰি থৈছে। ইয়াৰে প্ৰথমটো হল স্বাধীন সার্বভৌম অসমৰ ওপৰত আলোচনা, দ্বিতীয়টো হল তৃতীয় কোনো দেশত আলোচনা অনুষ্ঠিত কৰা, আৰু তৃতীয়টো হল ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিৰ উপস্থিতিত আলোচনা অনুষ্ঠিত কৰা। এই বিষয়টো সার্বভৌম স্বাধীন অসমৰ ওপৰত আমি আলোচনা কৰিব পাৰিম যদি কয়, তেতিয়াহ'লে আমাৰ আপত্তি নাই। ইয়াৰ আগতে যদি কয় এনেকুৱা কৰিব লাগিব আৰু কিবা বহু আনুষংগিক কিছুমান শব্দ লগাই লৈ, তেতিয়াহ'লে অসুবিধা হয় ন। সেইটোতো আমি কৰিব নোৱাৰোঁ, কাৰণ এইটো জানি শুনি জনগণক এইটো আমি প্ৰতাৰণা কৰিব নোৱাৰোঁ, অমৰ মৃতকক প্ৰতাৰণা কৰিব নোৱাৰোঁ, আমাৰ যিটো নীতি আদৰ্শ আছে তাকো প্ৰতাৰণা কৰিব নোৱাৰোঁ। আমি সংগঠনে মুৰব্বী হিচাপে মই সকলোৰে হৈ গৈছোঁ আৰু এইটো কেতিয়াও হব নোৱাৰে। যদি এইটো ভাৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যদি ইয়াৰ আন্তৰিকতা থাকে, এই সমস্যাটো এই ধৰণে সমাধান কৰিব, আলোচনা যোগেদি কৰিব বিচাৰে, এই বিষয়বিলাক আহিবলৈ পলিটিকেল ইছ্যুৰ ওপৰত আলোচনা কৰি কিয় ওপৰত কৰিব। এতিয়া আলোচনা আৰম্ভ কৰাৰ দায়িত্ব চৰকাৰ, এইদৰে ক'লে পৰেশ বৰুৱাই। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম। এয়া আছিল 29 ডিসেম্বরের দৃশ্য। অরবিন্দ রাজখোৱাৰ নেতৃত্বাধীন আলফাৰে কৰা হল চুক্তি। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উপস্থিতিত আলফাৰ নেতৃত্বই চুক্তির পিছত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় পৰেশ বৰুৱালৈ আহ্বান করিলে। এনেদরে পৰেশ বৰুৱা ডাঙৰীয়াক শান্তি চুক্তিলৈ উভতি আহিবলৈ মই বাৰম্বাৰ অনুৰোধ জনাই আহিছিলোঁ। একাংশ লোকৰ মাজত, বিশেষকৈ যিসকল পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰে, তেওঁলোকৰ এটা কথা আছিল যে প্ৰ'টক আৰু এণ্টিটক দুইটা আলোচনা একেলগে হ'ব নোৱাৰে। গতিকে প্ৰ'টকৰ আলোচনা শেষ হৈ গ'লেহে তেওঁলোকে আলোচনাৰ বাবে মন মেলিব। গতিকে এক প্ৰকাৰ ক'ব গ'লে পৰেশ বৰুৱাক শান্তি আলোচনালৈ লৈ অহাৰ ক্ষেত্ৰত ইউ এটা ডাঙৰ পদক্ষেপ। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ সন্মুখত মুখ্যমন্ত্ৰীয়ে এই আহ্বান কৰাৰ পিছত শনিবাৰে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। উল্লেখযোগ্য যে আলোচনাৰ ক্ষেত্ৰত পৰেশ বৰুৱাই তিনিটা চৰ্ত আৰোপ কৰি থৈছে। ইয়াৰে প্ৰথমটো হ'ল স্বাধীন সাৰ্বভৌম অসমৰ ওপৰত আলোচনা, দ্বিতীয়টো হ'ল তৃতীয় কোনো দেশত আলোচনা অনুষ্ঠিত কৰা, আৰু তৃতীয়টো হ'ল ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিৰ উপস্থিতিত আলোচনা অনুষ্ঠিত কৰা। এই বিষয়টো সাৰ্বভৌম স্বাধীন অসমৰ ওপৰত আমি আলোচনা কৰিব পাৰিম যদি কয়, তেতিয়াহ'লে আমাৰ আপত্তি নাই। ইয়াৰ আগতে যদি কয় এনেকুৱা কৰিব লাগিব আৰু কিবা বহু আনুষংগিক কিছুমান শব্দ লগাই লৈ, তেতিয়াহ'লে অসুবিধা হয় ন। সেইটোতো আমি কৰিব নোৱাৰোঁ, কাৰণ এইটো জানি শুনি জনগণক এইটো আমি প্ৰতাৰণা কৰিব নোৱাৰোঁ, অমৰ মৃতকক প্ৰতাৰণা কৰিব নোৱাৰোঁ, আমাৰ যিটো নীতি আদৰ্শ আছে তাকো প্ৰতাৰণা কৰিব নোৱাৰোঁ। আমি সংগঠনে মুৰব্বী হিচাপে মই সকলোৰে হৈ গৈছোঁ আৰু এইটো কেতিয়াও হ'ব নোৱাৰে। যদি এইটো ভাৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যদি ইয়াৰ আন্তৰিকতা থাকে, এই সমস্যাটো এই ধৰণে সমাধান কৰিব, আলোচনা যোগেদি কৰিব বিচাৰে, এই বিষয়বিলাক আহিবলৈ পলিটিকেল ইছ্যুৰ ওপৰত আলোচনা কৰি কিয় ওপৰত কৰিব। এতিয়া আলোচনা আৰম্ভ কৰাৰ দায়িত্ব চৰকাৰ, এইদৰে ক'লে পৰেশ বৰুৱাই। Bureau Report, News 18, Ahmedabad.